কিছু ঘটনা ঘটিলে আমিও মানে কানেরহে শুনা, আমিও চকুরে দেখা নাই। আমার ইয়ালে আহি থাকতে মানে দরা ঘুরিয়া পাঁচজন মানে এক্সিডেন্ট হওয়া বলে শুনেছি, কিন্তু ইয়াত আহি তেওঁলোক নাপালে গোটে এক্সিডেন্ট হল। এতিয়া কেনেকৈ হ'ল কি কথা এইটো পিছতহে গম পাম, এতিয়ালৈকেতো গম তেনেকুৱা হেৰি পোৱা নাই আমি। আৰু যি দুজন বিহুগুৰি ঢুকাইছে তেওঁলোক আমাৰ তেজপুৰৰে হয়, চিনাকি আৰু ল'ৰা ছোৱালী মানে লগৰীয়া তেনেকুৱা টাইপৰ। ইয়াৰ পৰা উভতি যাওঁতে নে আহোঁতে দুজন যি দুজন ঢুকাইছে মানে বিহুগুৰিত, তেওঁলোকে ইয়াৰ পৰা উভতি যাওঁতে এক্সিডেণ্ট হৈছে। আৰু গৰাঘৰীয়াতো আহি থাকোঁতে এক্সিডেণ্ট হৈছে, আহি নাপালে মানে। ঘটনা ঘটিলে আমিও মানে কানেরহে শুনা, আমিও চকুরে দেখা নাই। আমার ইয়ালে আহি থাকতে মানে দরা ঘুরিয়া পাঁচজন মানে এক্সিডেন্ট হওয়া বলে শুনেছি, কিন্তু ইয়াত আহি তেওঁলোক নাপালে গোটে এক্সিডেন্ট হল। এতিয়া কেনেকৈ হল কি কথা এইটো পিছতহে গম পাম, এতিয়ালৈকেতো গম তেনেকুৱা হেৰি পোৱা নাই আমি। আৰু যি দুজন বিহুগুৰি ঢুকাইছে তেওঁলোক আমাৰ তেজপুৰৰে হয়, চিনাকি আৰু ল'ৰা ছোৱালী মানে লগৰীয়া তেনেকুৱা টাইপৰ। ইয়াৰ পৰা উভতি যাওঁতে নে আহোঁতে দুজন যি দুজন ঢুকাইছে মানে বিহুগুৰিত, তেওঁলোকে ইয়াৰ পৰা উভতি যাওঁতে এক্সিডেণ্ট হৈছে। আৰু গৰাঘৰীয়াতো আহি থাকোঁতে এক্সিডেণ্ট হৈছে, আহি নাপালে মানে।